AIUDFক আকোৱালি নললে কংগ্ৰেছে বিজেপিও বিমুখ করিলে বিপিএফক অকলশরিয়া হৈ ৰল বিপিএফ AIUDF কংগ্ৰেছ বিজেপিৰ লগত নথকা বিপিএফ AIUDFৰ মাজত তৃতীয় মৰ্চা গঠনক লৈ চলিছে চিন্তা চৰ্চা এসময়ৰ মঙ্গলদৈ আৰু ইতিয়াৰ দৰং উদালগুৰিৰ সমষ্টিক লৈ ইতিমধ্যে আৰম্ভ হৈছে দুই দলৰ ৰাজনীতি নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সমষ্টিটোত বিপিএফে সহায়ৰ হাত বিচাৰিছে AIUDFৰ কংগ্ৰেছে মিত্ৰতাৰ বান্ধোনত নবন্ধা আজমল বাহিনী আৰু বিজেপিৰ মিত্ৰদল UPPLৰ ঘূৰ শত্ৰু বিপিএফ মিলিছে এতিয়া দৰং উদালগুৰিৰ ৰাজনীতিত বিপিএফে বিপিএফৰ বিধায়কসকল কেতিয়াবা আমাৰ লগত আলোচনা কৰে অনানুষ্ঠানিক কথা বতৰাবিলাক পাতে তেখেতসকলৰ ইলেকশ্যন খেলাৰ মন আছে বিজেপি বিৰোধী কংগ্ৰেছ বিৰোধী তেখেতসকলে এটা ষ্টেণ্ড লৈ অকল ইলেকশ্যন খেলিব বিচাৰে বিশেষভাৱে মংগলদৈ দুৰ্গাদাস বৰডাঙৰীয়া আমি একেলগে বিধায়ক তেখেতে আমিতো যোৱাবাৰ গঠবন্ধনত আছিল তেখেতে এতিয়া দুৰ্গাদাস বৰডাঙৰীয়া মংগলদৈ ইলেকশ্যন খেলিম বুলি কৈ আছে যদি বিজেপি বিৰোধী ষ্টেণ্ড লয় তেতিয়া নিশ্চয় আমি দলৰ প্লেটফৰ্ম আলোচনা কৰিব পাৰোঁ সমষ্টিটোত কিয় বিপিএফ AIUDF লগ হ'ব বিচাৰিছে বিধানসভা বাজেট অধিবেশনৰ মাজতে এই কথা ক'লে বিপিএফৰ বিধায়ক দুৰ্গা দাস বৰুৱা তেওঁলোকৰ যি আমি বিপিএফে প্ৰথমবাৰৰ কাৰণে অপচন দিছোঁ যে তাত AIUDF কংগ্ৰেছৰ মানে AIUDFৰ প্ৰাৰ্থী নাই কংগ্ৰেছৰ প্ৰাৰ্থী দেখাতকৈ খুব দুৰ্বল দেখা হৈছে কংগ্ৰেছীসকলো নিৰাশ হৈছে যোৱা বিশটা বছৰে কংগ্ৰেছে তাত জিকাব পৰা নাই গতিকে সেই কংগ্ৰেছী ভোটখিনিও ক'ৰবাত তেওঁলোকেও বিচাৰিছে যে অল্টাৰনেটিভ ভোট দিয়ে আমি স্থান পাব পাৰোঁ নেকি বিজেপিক বাট কোনকেইটা লোকসভা সমষ্টি তৃতীয় মৰ্চাত গঠন কৰি সহায় কৰিব বিচাৰে AIUDFয়ে নগাঁও ধুবুৰী কৰিমগঞ্জত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বদৰুদ্দিন আজমল বাহিনীয়ে দৰং ওদালগুৰিত বিপিএফক দিব সমৰ্থন এক সূত্ৰ মতে দৰং ওদালগুৰি সমষ্টিত বিপিএফৰ প্ৰাৰ্থী হ'ব খুদ দুৰ্গাদাস বড়ো আনহাতে কোকৰাঝাৰ সমষ্টিত বিপিএফৰ প্ৰাৰ্থী হ'ব খাম্ফা বৰগয়াৰী ইফালে তৃতীয় মৰ্চা গঠনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দেৱ প্ৰকাশ্য তেওঁৰ মতে গণতান্ত্ৰিক দেশত তৃতীয় মৰ্চা গঠন কৰিব পাৰে ডেম'ক্ৰেটিক কান্ট্ৰি আমাৰ ডেম'ক্ৰেচিটো বিশ্বৰ আটাইতকৈ ডাঙৰ ডেম'ক্ৰেচি হয় সেইটো কাৰণে কোনোবা থাৰ্ড ফ্ৰণ্ট ফ'ৰ্থ ফ্ৰণ্ট ছিক্স ফ্ৰণ্ট কিবা ফ্ৰণ্ট যদি খুলিব বিচাৰে আমি কিবা মানা কৰিব পাৰি নেকি এইটো সিহঁতৰ কথা আৰু সিহঁতে যদি খোলে খুলিব ইফালে তৃতীয় মৰ্চা গঠন কৰিলেও দৰং ওদালগুৰি সমষ্টি বিজেপি মিত্ৰজোঁটে জয়লাভ কৰাৰ দাবী তুলিছে বিজেপিৰ বিধায়ক মানৱ ডেকাই দৰং ওদালগুৰি হওক কোকৰাঝাৰ হওক আমি বিপুল ভোটত ভাৰতীয় জনতা পাৰ্টী আৰু ইয়াৰ এলায়েন্সে ইলেকশ্যন জিকিব গতিকে তাত কোনে এলায়েন্স কৰে নকৰে এতিয়া তেওঁলোকে দুটা দলে 14টা এলায়েন্স কৰি আমাৰ লগত পৰা নাই দেখোন আৰু বাকীবিলাকৰ কি আছে এতিয়া সেই দৰা কইনা খেল নিচিনা হ'ব তই দৰা হবি মই কইনা হ'ম এনেকুৱা টাইপ কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বিপুল বৰ্মনৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট